আজি 18 সেপ্টেম্বৰ বিশ্বকৰ্মা পূজা আমাৰ হস্পিটেলটো বিভিন্ন বিভাগত আৰু লগতে আমি সমূহীয়াকৈ এটা পূজা পাতিছোঁ লগতে ডেন্টেল আৰু চকু আৰু ৰেডিঅ'লজিটো গুড মৰ্ণিং ডক্টৰ আছে তাৰে এটা দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ নমস্কাৰ আহক আজি আমি ডেণ্টেলৰ বিশ্বকৰ্মা পূজাটো প্ৰথমতে খাইছোঁ বিকাশী আহিছে পূজা বুলি ভাল লাগিছে দেই আপুনি পূজা খাবলৈ আহিলে নে দাঁত দেখাবলৈ আহিলে ৱেলকাম ৱেলকাম আজি সকলোকে দেখিবলৈ ইমান ধুনীয়া লাগিছে মাজে মাজে ফটো তোলাৰ ছেশ্যন হৈছে ইমান ধুনীয়া লাগিছে তিনিজনী কালাৰ হৈছে ভালে যাবি প্ৰসাদ খালোঁ ভাল লাগিলে থেংক ইউ খিলঞ্জিতা নিৰু থেংক ইউ ভাল লাগিলে আজি চবকে ইমান ধুনীয়াকৈ সাজি কাচি হৈছে আজি সকলোকে ইমান ধুনীয়া লাগিছে দেখিবলৈ বিশ্বকৰ্মা পূজা আজি বহুত জোৰে বৰষুণ দিলে বৰষুণৰ লগতে মেঘো গাজিছে পানী বহুত হৈ গ'ল পূজা পাতিছে বিশ্বকৰ্মা পূজা যোগাৰ হৈ আছে খাবলৈ চেষ্টা কৰিছোঁ আজি কি কি আইটেম আছে কি কি আছে ছাগলী মাংস মোৰ ফেভাৰেট আগত ভাল নাপাইছিলোঁ আজিকালি ভাল পাওঁ ক'ৰ পৰা আনিছে বা এয়া ছাগলী মাংস বিক্ৰী কৰিছে পিঁয়াজ এই ভাত উতলি আছে ভাত উতলি আছে আমি এতিয়া আই ডিপাৰ্টমেণ্টত আহিছোঁ বিশ্বকৰ্মা পূজা হ'বলৈ ময়ূৰে এতিয়া কি কি যোগান ধৰিছে আহিছে গুড মৰ্ণিং ৰেডিঅ'লজিত আহিছোঁ দেই বিশ্বকৰ্মা পূজা খাবলৈ বিশ্বকৰ্মা কি জয় ৰিমাই কি কি ৰেডি কৰিছে হ'ব দিয়া কি এতিয়া আপোনালোকক লৈ আহিছোঁ আমাৰ সমূহীয়া পূজাস্থলীলৈ বিশ্বকৰ্মাৰ এয়া পূজাৰীয়ে পূজা পাঠ কৰি আছে লগতে আমিও এগছি বন্তি বা ধূপেডাল লৈ সেৱাটো কৰি বছৰটোৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে অহা যোৱা কৰোঁতে যান বাহনত সকলো সময়তে নিৰাপদে আৰু সুখে শান্তিৰে থাকিব পাৰোঁ তাৰ বাবে সকলোলৈ প্ৰাৰ্থনা জনাইছোঁ আমাৰ মেইন বিশ্বকৰ্মা পূজা এতিয়া কি কি দিছে তিল পিঠা পিঠা বুনিয়া লাড়ু প্ৰসাদ এয়া আমাৰ পূজা কমিটিৰ ছেক্ৰেটৰী বিতুল টিপমীয়া এয়া হ'ল দুৰ্লভ গগৈ আমি এতিয়া খানা খাবলৈ আহিছোঁ কালি তুলি দিছোঁ কেনেকুৱা হৈছে খানা খাবলৈ টেষ্টি হৈছে খালেহে গম পাম আহিছে বাইদেউ কেনেকুৱা খানা ভাল লাগিলে থেংক ইউ দেই ৱেলকাম ৱেলকাম
আমি পিছে রাধনী ন ওপন রাধনী নহয় একজন চিনি পোৱা নাই কোন হয় আমি এই আপোনাক মাটি আনিছে মঙাই আনিছে আপোনাক ভাল লাগিলে যদি আমি নে খালো হ'ব দিয়া খালো ভাল লাগিলে টেস্টিকে বনাইছে আসলে নিজে বহুত ধন্যবাদ থাকে ইয়াটো কমাব নোৱাৰি ভাল বনাইছে কান্ধা মুন্ধা হৈছে খালি কেনেকুৱা হৈছে কেনেকুৱা খানা টেষ্টি হৈছে নাই বঢ়িয়া আছে বঢ়িয়া আমি খালো কেতিয়াবাই তুলিলো আপোনাৰ গঠনি বহি থাকক ইয়াৰ পিছতে সোমাব এইটো কি আহিছে হেল্ল' তাই ফটোৱে বুজি তাই ইমান ভাল পায় নহয় একদম হেল্ল' মানুহ বা আছে নহয় বাই সেইখন আৰু এতিয়া পূজাৰীয়ে ফোন মাৰিছে আহিলা আহিলা খাই আহিলো ভাল লাগিলে ভাল লাগিলে টেষ্টিকে বনাইছে ন এই ভালদৰে বনালেও নিজৰখিনি টেষ্টি নালাগে ন নিজে খোৱা কাৰণে এনেকৈ খাই এনেও ভাল লাগে লগত